কবিতাৰ শিৰোনাম পিঠাৰ মেল, কবি অতুল চন্দ্ৰ হাজৰিকা। অকমানিহঁতৰ ভঁৰালী কোঠাত বিহু উৰুকা ৰাতি, পাচিত বহি পিঠাবোৰে আছিল কথা পাতি। চুঙা পিঠাই মাতিলে ঘপৰাই, খোলা চাপৰিয়া বাই, দেশৰ কথা দহৰ কথা শুনিছনে নাই? এই দেশত আৰু বেছিদিন নাই আমাৰ ভাত। কিয় কওঁ তেনে দুখ লগা কথা? সুতুলিয়ে দিলে মাত, ফেনি পিঠায়ে দিলে উত্তৰ ফেন উলিয়াই। হওঁতে আমাৰ চুঙা বোপাই মিছা কোৱা নাই, আজিকালি আৰু অকমানিয়ে নাপায় আমাক চিনি। লুচি লাগে, বিস্কুট লাগে, লাগে চাহ পানী, টপাটপ ৰসৰ গোলা মুখত সোমাব পাই, লাৰু আৰু পিঠাবোৰ খাই ঘিণৰ চকুৰে চাই। পিঠাৰ এই ঘোৰ অপমান তালৈ কোনে কৰে গান? এইদৰে হ'লে আমি বেছিদিন জীয়াই থকাই টান।